নমস্কাৰ। এটি স্বলিখিত কবিতা। কবিতাৰ শিৰোনাম মৃত্যু। নীলা আকাশত আজি কলা ডাৱৰে ছানি ধৰিছে। চাৰিওদিশে বাৰুদৰে ধ্বনি, বাট পথবোৰ ধোঁৱাই আৱৰি ৰাখিছে। অজস্ৰ মানুহৰ হাহাকাৰ, কাৰোবাৰ ঘৰত মৃত্যুৰ কিৰিলি, আন কাৰোবাৰ আকৌ আনন্দ। আজি কোনোৱে কাৰোকে সহায় নকৰে। স্বাৰ্থপৰ দুনিয়া, লোভীয়া মানুহ। নোহোৱা হৈ যাবলৈ ধৰিছে মানৱতা। ধনী দুখীয়াৰ অংক কৰা মানুহবোৰে নিচলাজনক খুলি খুলি খাইছে। দৰিদ্ৰই সংগ্ৰাম কৰে ভাত মুঠি পাবলৈ, কিন্তু এচামৰ আকৌ বিলাসিতা জীৱন। আজি অজস্ৰ মানুহৰ হাহাকাৰ, ইজনে সিজনক খোৱা কামোৰা কৰি থাকোঁতেই গ'ল মৃত্যু আহি দুৱাৰ দলি পালেহি। কতজনৰ সপোন ভাঙি মৰিশালিত পোত গ'ল। তাৰ পিছতো ভাল বেয়াৰ সুনাম দুনামৰ তোলা চালনীত জুখিবলৈ নেৰিলে। কিমান আৰু ইজনে সিজনক বোকা ছটিয়াই ভালুৰি বোলাব। আজি যে মৃত্যু আহি দুৱাৰ দলি পালেহি।